Headlines আগবঢ়াইছে Royal Global University পঢ়িব অসম বাঢ়িব অসম মাটিয়া বৃদ্ধা ধর্ষণকাণ্ডৰ মূল অভিযুক্ত গ্ৰেপ্তাৰ ধর্ষণকাৰী আজিজুৰ ৰহমানক ইসলামপুৰৰ বাহগৃহৰ পৰাই গ্ৰেপ্তাৰ মাটিয়া আৰক্ষীয়ে এগৰাকী 70 বছৰীয়া বৃদ্ধাক ধর্ষণ কৰি হত্যাৰ চেষ্টা কৰিছিল আজিজুৰ ৰহমানে ধর্ষণকাণ্ডৰ 24 ঘণ্টাৰ ভিতৰতে লম্পট আজিজুৰক গ্ৰেপ্তাৰ 26ৰ নিৰ্বাচনৰ পূৰ্বে বৃহৎ পৰিৱৰ্তনৰ দিশে ৰাজ্যৰ ৰাজনৈতিক প্ৰেক্ষাপট কেইবা গৰাকীও অগপ বিজেপি নেতাই কংগ্ৰেছত যোগদান কৰাৰ দাবী প্ৰদেশ কংগ্ৰেছৰ নেতৃত্বৰ আজিৰে পৰা তিনিদিনীয়াকৈ গুৱাহাটীত কংগ্ৰেছৰ ৰাজনৈতিক পৰিক্ৰমা কমিটিৰ বৈঠক পিএছএৰ বৈঠকৰ পিছতে বৃহৎ সালসলনি হ'ব প্ৰদেশ কংগ্ৰেছত গোৱালপাৰাৰ হোলমাৰী কল্যাণপুৰত ব্যৱসায়িক গুলিয়াই হত্যা দুৰ্বৃত্তৰ পুত্ৰ তথা বাহন চালকৰ সন্মুখতে দুৰ্বৃত্তই গুলিয়াই হত্যা কৰিছে ব্যৱসায়ী অশোক গোৱেলক ব্যৱসায়ীজনক হত্যা কৰি দুৰ্বৃত্তই লৈ গ'ল টকাৰ বেগ অশোক গোৱেলৰ চালকৰ ওপৰতে সন্দেহ পৰিয়ালৰ ঘটনাস্থলীৰ কাষতে উদ্ধাৰ পিষ্টল অনন্ত আম্বানী আৰু ৰাধিকা মার্চেণ্টৰ বিয়াৰ অভ্যৰ্থনা অনুষ্ঠান শনিবাৰে নিশা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ লগতে কেইবাগৰাকীও তাৰকা তথা ধৰ্মগুৰুৱে আশীৰ্বাদ দিলে নৱদম্পতীক আনন্দ ৰাধিকাৰ বিয়াৰ সাক্ষী হৈ ৰল বিশ্ববাসী ছচিয়েল মিডিয়া এক্সৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ফলোৱাৰ্ছ 10 কোটিৰ ঘৰ অতিক্ৰম এক্সৰ সৰ্বাধিক ফলোৱাৰ্ছ থকা বিশ্ব নেতাৰূপে পৰিগণিত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী বিগত 3টা বছৰ প্ৰধানমন্ত্ৰী মোদীৰ এক্স হেণ্ডেলত বৃদ্ধি পাইছে প্ৰায় 3 কোটি ফলোৱাৰ্ছ বিতর্কিত শিক্ষক ভিক্টৰ দাসক দুদিনৰ আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ আদালতৰ শনিবাৰে নিশা ঘৰৰ পৰা গ্ৰেপ্তাৰ কৰা ভিক্টৰক আজি হাজিৰ কৰাইছিল আমিনগাঁৱৰ ন্যায়িক দণ্ডাধীশৰ বিশেষ আদালতত কৰ্তব্যৰত আৰক্ষীৰ লগতে ৰাজপথত পুৰামত্ত অৱস্থাত বাহনসহ আৰোহীক আক্ৰমণ কৰিছিল ভিক্টৰ দাসে প্ৰাক্তন মাৰ্কিন ৰাষ্ট্ৰপতি ডনাল্ড ট্ৰাম্পৰ ওপৰত হোৱা প্ৰাণঘাতী আক্ৰমণৰ পিছতে বিশ্বজুৰি তীব্ৰ খলকনি ট্ৰাম্পক গুলিয়াই হত্যাৰ চেষ্টা কৰা কাৰ্যক একেমুখে ধিক্কাৰ বিশ্বৰ প্ৰতিগৰাকী ৰাষ্ট্ৰপ্ৰধানৰ আমেৰিকাত এনে হিংসাৰ কোনো স্থান নাই বুলি সকিয়নি ৰাষ্ট্ৰপতি জো বাইডেনৰ নিৰাপত্তাৰক্ষীৰ গুলীত নিহত আক্ৰমণকাৰী যুৱক একেৰাহে দ্বিতীয়বাৰলৈ উইম্বলডনৰ চেম্পিয়ন হ'ল কাৰ্লোছ আলকাৰাজ বিশ্ব তাৰকা নোভাক জকোভিচক পৰাস্ত কৰি খিতাপ দখল কৰিলে কাৰ্লোছে স্পেইনৰ টেনিছ খেলুৱৈ কাৰ্লোছ আলকাৰাজৰ হাতত 6-2, 6-2, 7-6 ছেটত পৰাস্ত জকোভিচ ফ্ৰান্স অ'পেন আৰু ফ্ৰেঞ্চ অ'পেন আৰু উইম্বলডনত বেক টু বেক জয় কৰা ষষ্ঠজন খেলুৱৈ হৈ পৰিল কাৰ্লোছ আলকাৰাজ ইউৰোকাপ ফুটবল বিশ্বৰ নতুন চেম্পিয়ন স্পেইন ইউৰো 2024ৰ চূড়ান্ত খেলত ইংলেণ্ডৰ বিৰুদ্ধে স্পেইনৰ 2-1 গ'লৰ ব্যৱধানত জয়লাভ অভিলেখ সংখ্যক চতুৰ্থবাৰৰ খিতাপ দখল কৰিলে স্পেইনে হেডলাইনছ আগবঢ়াইছে ৰয়েল গ্ল'বেল ইউনিভাৰ্চিটি পঢ়িব অসম বাঢ়িব অসম